হাই ফ্ৰেণ্ডছ, মই অন্য এটা ব্লগলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। ইয়াৰে আগৰ ভিডিঅ'টো আপোনালোকে চালেনে? যদি চোৱা নাই চাই ল'ব, কাৰণ ইয়াৰে আগৰ পাৰ্টটো মোৰ আগৰ ভিডিঅ'ত দিয়া আছে। আচলতে নামনি অসমৰ তুলনি বিয়াৰ নীতি নিয়মেৰে এটা মই ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াই থৈছোঁ। সেইটো চাই ল'ব। চাই লোৱাৰ পিছত এইটো ভিডিঅ'। আচলতে যেতিয়া নিয়মখিনি কমপ্লিট হৈ গ'ল, আমি তাক ভিতৰলৈ আনিলোঁ, আনি ধুনীয়া এটা মেকআপ কৰি দিলোঁ, যিহেতু আজি আমাৰ একেলগে পাৰ্টি দিয়া হৈছে। এয়া তাইক ৰেডি কৰি মই উলিয়াই দিলোঁ। তাইৰ ফ্ৰেণ্ডবিলাকো আহিছে, লগতে মানাক দেখিছেনে কিমান ফূৰ্তি পাইছে। মানাই একেবাৰে মাহীয়েকৰ ওচৰৰ পৰা গুচাই নাই। ইয়াতে ভাবিছোঁ এতিয়া আৰু মই ইয়াৰ পৰা তাইক এৰি দিব লাগিব, যিহেতু আলহীবিলাক আহিব, লগতে গাঁৱৰ মানুহবিলাক আহিব, মাতবোল কৰিব লাগিব। এয়া মাৰ ফালৰ আলহী, এইখিনি মাৰ ফালৰ আলহী, সকলোখিনি ইমান ধেমালি কৰিছে। 4 দিনীয়া যিহেতু দৌৰাদৌৰিকৈ কৰ্মখন পতা হৈছিলে, সকলোখিনি দৌৰাদৌৰিকৈ ফোনতে মতা হৈছে, কিন্তু সকলোখিনি আহিছিলে। এয়া মোৰ শহুৰৰ ফালৰ মানুহবিলাক আহি আছে, গৈ আছে এনেকৈয়ে। তাৰপিছত ফটো শ্বুট যিহেতু চলি আছিলে, এয়া মোৰ পেহীহঁতৰ লগত এখন ফটো তুলিম বুলি আমি চাৰিওজনী, এয়া 3জনী পেহী আৰু আমি চাৰিওজনী একেলগে এখন ফটো উঠি ল'লোঁ। ইফালে সিফালে দৌৰাদৌৰি কৰি থাকোঁতে খানা খোৱা ক্লিপ ল'বৰে নহ'ল, এইটোৱে লোৱা আছিলে। এয়া দেখিছে নহয়, মানুহবিলাকে পূৰা খানা খাই আছে। খানা বহুত সোৱাদ হোৱা বুলি কৈছিলে। মনটো ভাল লাগে যেতিয়া এটা কৰ্ম কৰা যায়, সকলোখিনি ভালে ভালে হৈ গৈ থাকিলে। এই আমাৰ কইনাজনী এটা ক্লিপো ল'ব পৰা নাই মানুহৰ কাৰণে, আপোনালোকৰ কাৰণে মই যিখিনি পাৰোঁ বেলেগৰ দ্বাৰাই লৈ আছোঁ বাৰু। যিখিনি পাৰোঁ মই দেখাই দিম পিছত। একদম গৰম, ভিতৰত আহিছোঁ, পূৰা একদম গৰম। মানুহবিলাকে পূৰা ভাত খাই আছে। এতিয়া 3টামান বাজিছে, পূৰা হেঁতেক ক্লিপ ল'ব পৰা নাই। মাজে মাজে ক্লিপকেইটা লৈ আছোঁ, দেখাই আছোঁ। কইনাজনী কেনেকুৱা লাগিছে জনাব। দেখাই আছোঁ দেই কইনাজনীক। আলহীবিলাক আহিছে, গৈছে। এয়া আমাৰ কইনাজনী। দৌৰাদৌৰি হৈ আছে যদিও কইনাজনীৰ ওচৰত ময়ে বেছিভাগ আছিলোঁ, যিহেতু সৰু আৰু ধুনুৱে পাকঘৰ চম্ভালি আছিলে। তাইৰ ওচৰত ময়ে আছিলোঁ। মানুহবোৰ যোৱা হোৱাৰ পিছত এয়া তাইক বাহিৰলৈ কেইখনমান ফটো উঠাবলৈ লৈ গৈছিলে। তাতে 2খনমান ফটো আমিও উঠিলোঁ। মানাক দেখিছেনে? মানাই তাইক একদম এৰিব বিচৰা নাই। কেইখনমান ফটো উঠালোঁ বাৰু। মানুহবোৰ যোৱা হোৱাৰ পিছত ঘৰতে থকা মানুহখিনি অকণমান এয়া ফূৰ্তি কৰিলে, কইনাজনীক নাচিব দিলে। তাই ধুনীয়া নাচে বাৰু, সেইকাৰণে ধুনীয়াকৈ নাচিলে। আৰু এয়া সৰুটো নাচো নাচো কৰিয়ে থাকে। এয়া ভণ্টিজনী মোৰ তুলনি বিয়া আছিলে। কেনেকুৱা লাগিছিলে? গোটেইখিনি কমপ্লিট হৈ গ'ল। এতিয়া খানা পিনা গোটেইখিনি হৈ গ'ল। অকণমান তাই নাচিলেও। এয়া সৰু পৰা বহি আছে। এয়া ভাগৰ লাগি গৈছে দিয়ক মোৰ। একদম লাষ্ট ফিনিচিং আৰু গোটেইখিনি। কেনেকুৱা লাগিছিলে? তাই মেকআপ আৰ্টিষ্ট কেনেকুৱা হৈছে, মেকআপ লগতে গোটেইখিনি চাই আপোনালোকে জনাব। ভিডিঅ'টো কণ্টিনিউ কৰি গৈ থাকক, মই দেখাই আছোঁ। মেকআপ বস্তু দিয়ক, কাপোৰ সলাৰ পিছত আপোনালোকক সকলোখিনি হৈ গ'ল। আপোনালোকক মই এটা কথা ক'ব বিচাৰিছোঁ, য'ত মানে ফটো কৰিছে মনুক, মোৰ ভণ্টিক যোন ফটো কৰিছে, এজন ল'ৰাই কৰিছে। নহয় ৰ'বা, কি বুলি আছে কৈ দিয়া। বাবলি ফটোগ্ৰাফাৰ বুলি আছে। ইনষ্টাগ্ৰামৰ সেইটো মোক দি দিবাচোন। ফটো কৰা ল'ৰাজন সৰুৰ চিনাকি আছিলে। সি বোলে বেছি দিন হোৱা নাই ফটো কৰিবলৈ, কিন্তু মোৰ ফটোকেইখন চাই ভালেই লাগিছে। আপোনালোকক মোৰ ভিডিঅ'ৰ শেষত ফটোকেইখন লগাই দিম। আপোনালোকক জনাব ফটোকেইখন কেনেকুৱা তোলাইছে। যদি আপোনালোকে কণ্টেক্ট কৰিব বিচাৰে কৰিব পাৰে আৰু।
ৰাতিপুৱাৰ পৰা ধুনীয়াকৈ কৰ্মভাগ গ'ল এতিয়া গধূলি হৈছে অকণমান জিৰণি লৈ লৈছিলোঁ লৈ ভাবিলোঁ যিহেতু আমি পিছদিনাখন গুৱাহাটীলৈ ঘূৰি অহা কথা তাইৰ গিফ্টখিনি একেলগে চাই দিওঁ বুলি ভাবিলোঁ নহ'লেনো মায়ে অকলে আৰু কি কৰিব আমাৰো মনটো বেয়া লাগি থাকিব সেইকাৰণে গিফ্টখিনি চাবলৈ উলিয়াই লৈছোঁ মই থাকিব নোৱাৰোঁ মানাৰ স্কুলৰ বাবে সেইকাৰণে দৌৰাদৌৰিকৈ গুৱাহাটী আহিব লগাৰ বাবে এয়া গিফ্টবোৰ চাব লৈছোঁ আলহী আছিলে কিছুমান গ'লগৈ এয়া মামাৰ ছোৱালীজনীও আছিলে তাইও বোলে মোৰ ভিডিঅ'ত উঠে সেইকাৰণে দৌৰি গৈছে আৰু সেইকাৰণে চাবলৈ বহুত ফূৰ্তি কৰি আমি গিফ্টবিলাক চালোঁ ভাল লাগিছে আচলতে গিফ্টবিলাক ভালে উঠিছে সকলোখিনি কাপোৰ তাইৰ গাত হ'ব লগতে আমাৰ গাতো হ'ব এয়া ভাল লাগিছে ময়ো তাইক খুজি আছোঁ আৰু এযোৰমান আমাকো দিবি তাই প্ৰথমে কৈছে নিদিয়ে কিন্তু দিব আৰু বাহক নিদিবনে আমি যিহেতু একে কাপোৰে আজিকালি হয় সেইকাৰণে ভাল হৈছে সকলোখিনি গিফ্ট আমি চালোঁ ভাল লাগিল ভিডিঅ'টো আপোনালোকে শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ আৰু লগতে এইজনী ছোৱালীক বহুত ধন্যবাদ মই যিখিনি ভিডিঅ' আগবঢ়াইছোঁ এইজনী ছোৱালীয়ে ক্লিপবিলাক লৈ দিছিলে সৰু ফ্ৰেণ্ড হয় মোৰ ভাল লাগিছে যিহেতু তাই ক্লিপখিনি লৈ নিদিলে আপোনালোকৰ বাবে মই ভিডিঅ'টো আগবঢ়াবই নোৱাৰিলোহেঁতেন সেইকাৰণে বহুত ধন্যবাদ ভিডিঅ'টোৰ শেষত মই ভণ্টিৰ কেইখনমান ফটো লগাই দিছোঁ আপোনালোকে ভণ্টিক কেনেকুৱা দেখা পালে জনাবলৈ নাপাহৰিব আৰু লগতে ভিডিঅ'টোনো কেনেকুৱা পালে চাই সেইখিনিও জনাবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ যদি আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই ভাল পাই আছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ আকৌ এটা ভিডিঅ' লৈ অহাৰ আশাৰে বাই এভৰিৱান